আজি যেহেতু তিনিটাকৈ ৰাজনৈতিক দলে বিহালি উপ নিৰ্বাচনৰ বাবে বিশ্বনাথ আয়ুক্ত কাৰ্যালয়ত মনোনয়ন দাখিল কৰিব আৰু মনোনয়ন দাখিল কৰাৰ আগমুহূৰ্তত মোৰ সৈতে উপস্থিত আছে লক্ষীকান্ত কৰ্মী CPIM দলৰ এবাৰ প্ৰাৰ্থী। মই পুনে পুনে আপোনাৰ ওচৰলৈ আহিছোঁ। প্ৰথমে আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ যিহেতু আজি আপুনি মনোনয়ন পত্ৰ দাখিল কৰিব। গতিকে কি ক'ব আজি এই মুহূৰ্তত? মই প্ৰথমতে সকলোকে আপোনালোকৰ চেনেলৰ জৰিয়তে আপোনাৰ সকলো কৰ্মকৰ্তাকে মই নমস্কাৰ জনাইছোঁ আৰু বিহালীবাসী ৰাইজক মই আন্তৰিকতাৰে নমস্কাৰ জনাইছোঁ। আজি আমি CPIM দলে আজি আমাৰ নমিনেশ্যন আমি দিবলৈ গৈ আছোঁ। আপোনালোকে নিশ্চয় গম পাইছে যে কংগ্ৰেছ আৰু CPIM এটা এলায়েন্স আছিলে আৰু তাৰ লগত গোটেই আমাৰ অসমত সূত্ৰদলীয় এটা মৰ্চা আছিলে আৰু আমাৰ মূল লক্ষ্যটো আছিলে ভাৰতবৰ্ষক লুটি পুতি খোৱা BJPক আমি যিকোনো উপায়েৰে এই উপ নিৰ্বাচনত বিহালীৰ কেণ্ডিডেটক আমি পৰাস্ত কৰিব লাগে। কিন্তু দুৰ্ভাগ্যবশতঃ কংগ্ৰেছ দলৰ মাজত BJPৰ এজেণ্ট থকাৰ কাৰণে আজি এটা ৰাজনৈতিক ইমান শক্তিশালী দলৰ টিকেট তেওঁলোকে এজন কোটিপতিৰ ওচৰত বিক্ৰী কৰি দিলে। গতিকে আমি এইটো আচৰিত পাইছোঁ আৰু আমি নিজেও লজ্জিত হৈছোঁ যে আজি ৰাজনৈতিক যিটো পথাৰ এই পথাৰখনত আজি টকা পইচাৰ এটা জোৰ জুলুম এটা লুট ৰাজ যিটো চলিছে আজি দেশ দেশকে দেখা গ'ল যে আজি আনকি কংগ্ৰেছৰ যিটো টিকেট সেই টিকেটটোও আজি কোনোবা কোটিপতিয়ে কিনি ল'ব পাৰিলে। গতিকে মই আপোনালোকৰ এই চেনেলৰ জৰিয়তে আজি আমাৰ CPIM ওপৰত এটা আমাৰ প্ৰিয় নেতাজনৰ ওপৰত যিটো আক্ৰমণ চলাইছিলে BJPয়ে এই আৰু কংগ্ৰেছে ইয়াক আমি আজি এই মঞ্চৰ পৰা তেওঁলোকক আমি চেলেঞ্জ কৰিব বিচাৰিছোঁ আৰু আমি খাটি খোৱা ৰাইজক লৈ পেলাই আজি আমি দলে বলে আমি নমিনেশ্যন দিম আৰু এই অহা 13 তাৰিখৰ যিটো নিৰ্বাচন হ'ব এই নিৰ্বাচনত BJP আৰু কংগ্ৰেছৰ দুয়োটা প্ৰাৰ্থীকে আমি পৰাস্ত কৰিব পাৰিম বুলি মই আশাবাদী। গৌৰৱ গগৈৰ কাৰণে আচলতে যি অসম সন্মিলিত ঐক্য মঞ্চ ভাঙি থানবান হৈ গ'ল নেকি? চাওক আপোনালোকে এই গোটেই যিটো প্ৰক্ৰিয়া আমাৰ যিটো মৰ্চা যিটো যেনেধৰণৰ যিটো এটা বাতাৱৰণত এটা মৰ্চা গঠিত হৈছিলে আৰু মৰ্চাৰ মূল উদ্দেশ্য আছিলে যে 2026ৰ বিধানসভা নিৰ্বাচনত যাতে আমি শক্তিশালীভাৱে বিৰোধী ঐক্য আমি অটুট ৰাখিব পাৰোঁ আৰু বিগ আমাৰ বিগ মানে ব্ৰাদাৰ হিচাপে কংগ্ৰেছ দল আছিলে আৰু এই দলৰ নেতৃত্বতে আমি এটা শক্তিশালী মৰ্চা গঠন কৰিছিলোঁ। সেই মৰ্চাৰ জৰিয়তে আমি 2026ত BJPক পৰাস্ত কৰাৰ এটা পৰিকল্পনা 2026লৈ থাকিব নাই কি হ'ব? চব কংগ্ৰেছ নাথাকিব পাৰে কিন্তু আমাৰ বিৰোধী মৰ্চা থাকিব। ইতিমধ্যে আমাৰ সন্মানীয় আমাৰ লুৰিণজ্যোতি গগৈ ডাঙৰীয়া সম্পাদকৰ দায়িত্ব গ্ৰহণ কৰিছে আৰু সন্মানীয় অজিত কুমাৰ ডাঙৰীয়াই সভাপতিৰ পদ দায়িত্ব গ্ৰহণ কৰিছে। গতিকে আমি আশাবাদী যে এই মৰ্চা BJP বিৰোধী কংগ্ৰেছ বিৰোধী মৰ্চা অসমত শক্তিশালী হ'ব ভাৱে 2026ত দেখা দিব। আপোনাৰ ভেটি কেনেকুৱা বুলি ভাবে যিহেতু নিৰ্বাচনলৈ আৰু যিহেতু BJPয়ে 17টা পঞ্চায়তত 17গৰাকীকৈ বিধায়ক ইতিমধ্যে নিয়োজিত কৰিয়ে থৈছে, গতিকে কি ক'ব? চাওক BJP আচলতে ভয় খাইছে। আপোনালোকে জানে যে এই যিজন BJP প্ৰাৰ্থী এই প্ৰাৰ্থীজন আমাৰ বিহালী সমষ্টিৰ প্ৰাৰ্থী নহয়। তেওঁলোকে বিশ্বনাথ চাৰিআলিৰ পৰা এজন প্ৰাৰ্থী বিহালী সমষ্টিত প্ৰক্ষেপ কৰিছে আৰু BJPৰ ভিতৰত এটা বিসম্বাদ আছে। আপোনালোকে জানে যে BJPৰ ভিতৰতে এই খোৱা কামৰা লাগিছে আৰু আমাৰ বৰ্তমানৰ যিজন সাংসদ ৰঞ্জিত দত্ত ডাঙৰীয়া তেখেতৰ মন পচন্দৰ এজন প্ৰাৰ্থী বিহালী সমষ্টিত থিয় কৰাইছে। গতিকে BJPৰ মাজত যিটো খোৱা কামৰা যিটো বিসম্বাদ সেই বিসম্বাদে BJPক পৰাস্ত কৰিব আৰু কংগ্ৰেছৰ যিজন প্ৰাৰ্থী আপোনালোকে জানে যে কালিলৈকে টিকেট পোৱাৰ আগমুহূৰ্তলৈকে জয়ন্ত বৰা ডাঙৰীয়া আমাৰ মুখ্যমন্ত্ৰী আৰু পীযুষ হাজৰিকাৰ ডাঙৰীয়াৰ অতি ঘনিষ্ঠ লোক বুলি চবেই জানে। কেৱল টিকেট নোপোৱাৰ কাৰণে BJP ত্যাগ কৰিছে আৰু সেইজন মানুহক যিহেতু টিকেট দিছে গতিকে জয়ন্ত বৰা ডাঙৰীয়া যদি জিকেও
সি বিজেপিত জয়েন করব এইটো নিশ্চিত রাইজর ওসরলৈ আপুনি যেহেতু যাব আপোনাৰ এবাৰ মূল ইস্যু কি হব সাউক ইস্যু বুলিবলৈ আপোনালোকে তো দেখিছেই যে আজি অসমৰ মূল ইস্যুটোৱে হৈ গৈছে যে আমাৰ বিজেপি সরকারখনে ঋণত গোটেই অসমৰ রাইজক ঋণৰ বোজা জাপি দিছে আজি ক্ষুদ্র ব্যবসায়ীসকলৰ অৱস্থা বেয়া আজি স্মার্ট মিটারের নামত যেটু বিজুলি যেটু মাসুল তেওঁলোকে সংগ্রহ করার যেটু ব্যবস্থা করেছে আদানি কোম্পানির জড়িয়তে আপনাদের দেখিছে আপনাদের মিডিয়াত উলাইছে জলাকলা খুয়াই আছে আজি মূল্য বৃদ্ধিয়ে রাইজর গরিব দুখিয়া রাইজর ককাল ভাঙি দিছে মানুহে যেটু দরমা পাই আছে সেই দরমারে ঘর চলাব পৰা নাই বাগানের চাহ শ্রমিকর যেটু মজুরি বৃদ্ধি হব লাগিছিলে সেই মজুরি বৃদ্ধি হওয়া নাই আজি বাগানের লাখ লাখ শ্রমিকে আজি মূল্য বৃদ্ধির কবলত পড়ে হাহাকার সৃষ্টি হয়ে গেছে গতি বহুত সমস্যা আছে আমার যুবকসকলের সমস্যা আছে নিবনুয়া সমস্যা আছে গড়াখনিয়ার সমস্যা আছে ক্ষুদ্র চাহ খেতিয়কসকলের সমস্যা আছে আজি আমার ক্ষুদ্র চাহ খেতিয়কসকলে যা খেতি বাতি করে পেলায় খাই আছে সেই মাটির মেয়াদি পত্রা দিয়া নাই গতি ঢেদার সমস্যা সমস্যা হয় আপনার আজি নমিনেশন দিবল কিমান মানুষ লগত লৈ যাব সব মূর আজি আপনাদের দেখিছে যে সকল যখন লোক আহি আছে এগুলো খাটি খুয়া রাইজ ওলাই আহিছে জয়ন্ত বরা ডাঙরিয়ার লগত ভিআইপি মানুষ আহি আছে গাঁওয়ের মালিক মহাজন লুটেরা সকলে ওলাই আহিছে যখন ডলিং হাউস আত্মসাত করে অরুণোদয় আসনি আত্মসাত করে গরিব দুখিয়ার ডলিং হাউস খায় আসনি খায় সেই সকল তেওঁলোকৰ লগত আছে আমার লগত খাটি খুয়া চাহ শ্রমিক সকল আছে খাটি খুয়া হাজিরা করা মানুষবিলাক আছে গাঁৱৰ দরিদ্র লোক আছে গতি আমার লগত এই যে দলে বলে যিখিনি রাইজ ওলাই আহিছে এইখিনি রাইজেই বিহালি সমষ্টির পরিবর্তন আনিব বলি আমার দৃঢ় বিশ্বাস আপুনি বিচৰা বাতৰি পাব কেবল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই নিউজ 18 এপ